Kasir Pasote, Kamakhyat, Mukhyamantri Himanta Biswa Sarma. Potni Hohite, Mongol Kamonare, Debimar Akhir Batlole, Duyu. Higre Kamarom Pohobo, Kamakhya Corridor. অম্বুবাসী নিবৃত্তিৰ পাছত শুকুৰবাৰে কামাখ্যাত ভক্তিসহ উপস্থিত হল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শক্তিপীঠত উপস্থিত হৈ দুয়ো পূজা দিলে মাৰ চৰণত ইয়াৰ পাছতে সৌভাগ্য কুণ্ডটো পূজা দি মন্দিৰত পৰিভ্ৰমণ কৰে দুয়ো মন্দিৰত পূজা দি মুখ্যমন্ত্ৰীয়ে কলে এইবাৰ নিবৃত্তিৰ পাছতে মই অহাদাই বহু ভক্তৰ সমাগম ঘটিছে সে আজি আহিছো মন্দিৰলৈ দুদিন পিছত মানুহৰ ভিৰ অলপ কাম কটাৰ পিছত মাৰ চৰণত সেৱা কৰিবলৈ কম হলো মেলা খুব ভাল কৰি হৈ গৈছে প্ৰাৰ্থনা কৰিছো সকলোৰে যাতে ভাল হয় মা কামাখ্যাই সকলোকে যাতে আশীৰ্বাদ কৰে শক্তিপীঠত নিৰ্মাণ হবলগা কৰিডৰ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কলে দুই তিনি মাহৰ ভিতৰত আৰম্ভ হ'ব কৰিডৰৰ কাম আইআইটি গুৱাহাটীৰ প্ৰতিবেদনৰ ভিত্তিতহে আমি কৰিডৰ নিৰ্মাণ কৰিম Corridor Nirmanor Babe, IIT Bihikoi Kohokonor Hote, Alusona Kora Hose. IIT a drawing con vetting corri di Bolegibo, Etia IIT Larson Tarbue drawing con Bonai, IIT Gohatik Bise, IIT Gohatie Hokolo Porica Corribo, Jate Kamaikar Straxara to Hubidanohoi, Purona Motmondio to Hubidanohoi, Gute Kotakini Suar Pisot, Teonluke, Clearance Diar Pisothe. Corridor Kamto Hatod Luahobo. Corridor Nirbanoklo Solitoka Bitor Kohondorpot, Mukomotri Kukona. Corridor Nirban Hole, Kurulu Kyoti Grostonohoi. Duyakon Dukan Pangibo Lagibo, Kintu Teluko, Punor, Corridor or Pitora Dukan Homo, Nirban Kuridia Hobo. Logote, Mukomotri College, Corridor Mane, Kehonman Tinpat, Aruk Hot Koti Hobuke, Kisu Unnoto Korahobo. Tarbahire, Belege Kudohoi. যে বিলাক থাকিব খটকটি থাকিব সব একেই থাকিব কোনো পরিবর্তন নাই খালি উপরত টিং সালিক এখন লাগিব ইমানে করিডর মানে বেলেক কথা তো একো নাই অম্বুবাসীর সময়ত কামাখ্যা মন্দিরত সাধু সন্ন্যাসীর প্রতিবাদ সন্দর্ভত মুখ্যমন্ত্রী কয় কামাখ্যা এটা পাহাড় ইয়াক বহন করিব নোৱাৰি অম্বুবাসীর সময়ত ভক্তর অলপ ভিড় বেছি হয় সংবাদ মাধ্যমে পূজা অর্চনার বিপরীতে সাধু সন্ন্যাসী সকলক বেছি কই দেখুৱায় কে সকলো মানুহ আহিব খোজে যার বাবে অম্বুবাসীর সময়ত অলপ অসুবিধা হয় টিভি বা মিডিয়াত মেলার বিষয়ে জানার লগে লাগে মানুহৰ মনত মেলার কেদিন মন্দিৰলৈ আহিবলৈ এটা উৎসুকতা বৃদ্ধি পাইছে কিন্তু পাহাড়খনটো পাহাড়ে পাহাড়খনটো আপুনি ডাঙৰ কৰিব নোৱাৰে ৰাস্তা কেটাটো ইমানেই ডাঙৰ আসলে ইমান মানুহ পাহাড়খনে লব নোৱাৰে গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট